উৰুকাৰ দিনা দৰিদ্ৰ লোকক মাছ প্ৰদান কৰে সমাজ সেৱক সৌমেন ডেকাই বিগত 18 বছৰৰ পৰা উৰুকাৰ দিনা মাছ বিলাই আহিছে সমাজ সেৱকজনে মদঘৰিয়াৰ প্ৰায় 2500 মহিলা আৰু বৃদ্ধাক মাছ প্ৰদান কৰে ডেকাই ইয়াতে প্ৰথম কথা মই প্ৰথমতে মঙালী বিহুৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছো এই ভগালীৰ বিহু দিনাখন আমি সকলো অসমীয়া জাতিৰ এই ভগালী বিহু যিবিলাক মানুহ আৰ্থিকভাৱে টনকিয়াল নহয় অন্তৰ মাছ ৰাতিৰ মাছ আঠটা কিনি খাব নোৱাৰে সেইখিনিৰ কাৰণে মই এটা আজি 18 বছৰে এটা হিচাপে লৈছোঁ সমাজ কাম হিচাপে লৈছোঁ আৰু সেইটোৱে মোৰ আত্মসন্তুষ্টি আৰু সেইটোৱে মই লাভ বুলি মই ভাবিছোঁ কিমানমান মাছ বিতৰণ কৰা হৈছে আৰু কিমান লোকক বিতৰণ কৰা হৈছে 1200 মানুহৰ আমি এৰেঞ্জমেণ্ট কৰিছোঁ আমাৰ তাতে যিমান মানুহ আহিব সিমান মানুহক আমি মাছ দিয়াৰ ব্যৱস্থা কৰিছোঁ 1200 মানুহ কিমান কুইণ্টেল মাছ অনা হৈছে এতিয়া আমি 12 কুইণ্টেল মাছ আমি অলৰেডি আনিছোঁ আৰু যদি আমাক দৰকাৰ হয় আমি তাকো আমি ব্যৱস্থা কৰিম আমি যিমান মানুহ আহে আমি মাছটো দিম